টকা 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 আছে, চব আছে, টকা নাই একো নাই। যি নহওক চকলেট এটা খাই লওঁ, ফিক্স চকলেট এটা খাই লওঁ, কাৰণ কথাখিনি কওঁতে হয়তো ডিঙিটো চৰচৰাই যাব পাৰে। গতিকে সাৱধানে, মৰণ নাই। নমস্কাৰ, মই কুঁহিয়া আপোনালোক সকলোকে মোৰ নতুন এটি ভিডিঅ'ৰ সৈতে মোৰ ইউটিউব চেনেল আৰু মোৰ ফেচবুক পেজ কুঁহি ডাবল টিলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে, কুশলে আছে। অলপ বেয়া পাব আজি মোৰ ভিডিঅ'টো আপলোড কৰাৰ ক্ষেত্ৰত, কিন্তু কিছুমান কথা নোকোৱাকৈ থাকিব নোৱাৰোঁ, চাই থাকিব নোৱাৰোঁ। আৰু ভিডিঅ' বনাবৰ কাৰণে একেবাৰে সময় সুবিধা পোৱা নাই, কাৰণ বিভিন্ন কাৰণত বিভিন্ন জেগাত গৈ থাকিবলগীয়া হৈছে, ব্যস্ত অকণমান হৈ আছোঁ, নোহোৱা নহয়। কিন্তু তাৰ মাজতো কিছুমান যেতিয়া ভিডিঅ' দেখা পাওঁ, কিছুমান কথা দেখা পাওঁ, একদম হাঁহিমে নে কান্দিমে নে আচলতে ভাবিব নোৱাৰা কিছুমান অনুভৱ মনলৈ আহে। আৰু হয়তো মোৰ দৰে বহুতৰে হয়, বহুতৰে কিছুমান প্ৰতিক্ৰিয়া দেখা পোৱা যায় বিভিন্ন ক্ষেত্ৰত। কথা হ'ল, পইচা থাকিলে চব ইজি। পইচা আছে, আপুনি কাৰোবাক মানে কথা এটা ক'লেও শুনিব। যদি পইচা আছে, আপুনি সমাজৰ আগস্থান পাব। যদি আপোনাৰ টকা পইচা আছে, তেতিয়াহ'লে আপুনি ভুল কৰিলেও শুদ্ধ। যদি আপোনাৰ টকা পইচা আছে, আপুনি কাৰোবাক মাৰি আহিলেও আপোনাৰ দুখ নাইকিয়া। যদি টকা পইচা আছে, তেতিয়াহ'লে আপোনাৰ হাতত প্ৰেম ভালপোৱা আপোনাৰ হাতত। সঁচা নহ'বও পাৰে, কিন্তু মিছাকৈ হ'লেও আপুনি দেখুৱাই লৈ ফুৰিব পাৰিব। কাৰণ কিয়, টকাটো মেইন বস্তু। টকা থাকিলে ধৰক আপুনি উপহাৰ চুপহাৰ দিয়ে, দামী দামী উপহাৰ দি আছে, গাড়ী মটৰৰ পৰা মোবাইলৰ পৰা আদি কৰি কাপোৰ কানি বিভিন্ন ধৰণৰ বস্তু আপুনি দি আছে, তেতিয়াও আপুনি ভাল। কাৰণ কিয়, উপহাৰ দি আছে, টকা পইচা আছে, তেতিয়ালৈকে আপোনাৰ লগত প্ৰেম ভালপোৱাবোৰ জড়িত হৈ আছে। আৰু যেতিয়া টকা পইচা শেষ, তেতিয়া চোৱা আহা, এই যে এখন বিয়াক লৈ খুব এটা হুলস্থুল চলি আছে, নহয়নে? নমতা বিয়া এখন খাই পেলাই ল'ৰা এটা বিৰাট এটা পাপ কাম কৰিলে, দুখ কাম কৰিলে, তাৰতো এনেই ফাঁচি হ'ব লাগে। নেজানো, জেগাত নাই, স্পটত নাই, কি ঘটনা কি কথা সেইটোও এটা ইমান এটা গম নাপাওঁ। যিখিনি দেখিছোঁ, দেখাখিনিৰ ওপৰত ভিত্তি কৰি পেলাই কিছুমান মানুহৰ মানসিকতাক লৈ আচলতে হাঁহি উঠে। কাৰণ কিয়, লাখ লাখ টকা খৰচ কৰি বিয়াখন পাতিবলৈ তেওঁলোকৰ হাতত যথেষ্ট পৰিমাণৰ পইচা থাকে, কিন্তু এজন ভকাতুৰক খোৱাবৰ কাৰণে তেওঁলোকৰ হাতত পইচা নাই। কিয়, ষ্টেটাছ নাই তাৰ। সেই মানুহজন আহিছে, কোনো পিন্ধা উৰাৰ কোনো ধৰণৰ মানে ইমান জাক জমকতা নাই। যদিহে এখন স্কৰ্পিঅ' লৈ আহিলেহেঁতেন, বা এখন গাড়ী লৈ আহিলেহেঁতেন, চুট বুট পিন্ধি আহিলেহেঁতেন, তেতিয়া তেওঁক মাতিছেনে নাই কোনেও নুসুধিলেহেঁতেন। তেতিয়া আৰামত অঁ আহক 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 মাতি নিলেহেঁতেন। তেওঁক সুধিবলৈ সাধ্য নাই যে আপোনাক চিনি নাই পোৱা, বা তেনেকৈ সুধিবলৈও কাৰো দম নাই। কাৰণ কিয়, মলাই টকা, টকা থাকিলে চব পচিবল। আজি এতিয়া সেই ল'ৰাটোৰ কথাটোক যদি ক'বলৈ যাওঁ, এই নমতাকে বিয়া এখন খাবলৈ গৈ পেলাই ইমান ডাঙৰ এটা ইছ্যু ক্ৰিয়েট কৰি দিলে। আচলতে আমাক ইছ্যু লাগে, ব্যস্ত হৈ থাকিবলৈ কিছুমান টপিক লাগে, গতিকে সেই টপিকবিলাক আমি ক'ত পাম, নিজে বিচাৰি ল'ব লাগিব, নিজে বাছি ল'ব লাগিব, নিজে আমি কিমানটো পৰ্যায়ত আছোঁ সেইটো দেখুৱাবলৈ হ'লে কিবা এটা কাম কৰিব লাগিব। যিসকল কষ্টকৈ ধনী হৈছে, যিসকলে উপাৰ্জন কৰি ধনী হৈছে, ধনী বুলি নকওঁ, যিসকলে টকা ঘটিছে, উপাৰ্জন কৰিছে, কষ্ট কৰিছে, তেওঁলোকে কেতিয়াও শ্ব' অফ কৰিবলৈ নাযায়। শ্ব' অফ কোনে কৰিবলৈ যায়, যিয়ে বিচাৰে যে মোক চাওক, মোক কওক, মানে অঁ ডেটছ দ্য ৰিচ পাৰ্চন, ধনী মানুহ, গতিকে সেইসকলে দেখুৱাব বিচাৰে, ক'ব বিচাৰে, মানে বস্তুটো অলপ জাক জমক। এতিয়া বিয়া এখনক লৈ পেলাই বহুতৰে হাবিয়াস থাকে, মেইন কথাটোলৈ আহিছোঁ, বিয়া এখনক লৈ বহুতৰে হাবিয়াস থাকে। কোনোবাই পাৰিছে মাছে মাংস খুৱাইছে, কোনোবাই পাৰিছে নিৰামিষ ফাটকে খুৱাইছে, কোনোবাই পাৰিছে একদম ডাঙৰ ভৱন এটা ঠিক কৰিছে, কোনোবাই পাৰিছে ঘৰতে ডাঙৰ পেণ্ডেল দিছে, কোনোবাই পৰা নাই মন্দিৰতে গৈ পেলাই পুৰোহিতজনক লৈ পেলাই তাতে অকণমান নিয়মটো কৰি বিয়াখন হৈছে। কিছুমানে সেইখিনিও নাই পৰা, গোপিনী কেইজনমান আহি পেলাই সেন্দুৰকণ দি পেলাই জাষ্ট নিয়মটো কৰি পেলাই সেইদিনাৰ পৰা এজ এ হাজবেণ্ড ৱাইফ হিচাপে তেওঁলোকে নিজৰ সংসাৰখন আৰম্ভ কৰিছে। পাৰা আৰু নোৱাৰাৰ মাজতো আছে টকা, মেইন প্ৰব্লেম টকাই। চাব গ'লে ঘূৰি পকি আহি টকা, মানুহে কয় সুখ টকাৰে কিনিব নোৱাৰি, হয়নে? কিন্তু সুখী হ'বলৈ যিবিলাক বস্তু লাগে সেইবিলাক আকৌ টকাৰে পায়। যদি মিছা কৈছে আপোনালোকে কমেণ্ট কৰি ক'ব যে অঁ নাই এইখিনি কথা মিছা কথা কৈছে, মোৰ নিজৰ অনুভৱটোহে আচলতে মই কৈছোঁ, এনেকুৱা নহয় যে মই শুদ্ধ কৈছোঁ, মোৰ মনলৈ যিখিনি কথা আহি আছে মই সেইখিনি কথাহে কৈছোঁ, নহ'বও পাৰে, ভুল হ'বও পাৰে, আই ডোণ্ট ন' হয় নাই। গতিকে সেই যিটো ঘটনা যিটো দেখিলোঁ, ভিডিঅ' যিটো দেখিলোঁ, যে ল'ৰা এজনে নমতাকে বিয়া এখন খাবলৈ গ'ল, তাৰ কাৰণে মানে মহিলাগৰাকীৰ ভিডিঅ' ফুটেজটো দেখা পাই যিখিনি অনুভৱ হৈছে, আচলতে অপৰাধহে কৰক লাগিলে, হয়তো তেওঁ দুষ্ট প্ৰকৃতিৰে হওক বা ভালেই হওক বেয়াই হওক মই ক'বলৈ নাযাওঁ, কিন্তু মহিলাজনীৰ যিটো বিহেভিয়াৰ, গতিকে একদম মানে তবা তবা, বাপৰে বাপ, তেনেকুৱা ইমানখিনি অহংকাৰ কৰিবলৈতো আমাৰ ভগৱানে চাগে ইমান শক্তি আমাক দিয়া নাই। কাৰণ আমি যেতিয়া আমাৰ ঘৰত সকাম নিকাম পাতোঁ, অনুষ্ঠান এখন পাতোঁ, 50 মানুহৰো যদি বাজেট থাকে, বাজেট
বাজেট বুলি কিয় কৈছোঁ, কাৰণ এইটো বাজেট যদি 50 জন মানুহৰ থাকে, তথাপি আমাৰ পিতাই কয় যে 70-80 জনমান হ'ব পাৰে, সেই হিচাপত বস্তু আনিবি। কিয় কয়, কাৰণ কেতিয়াবা নমতাকেও বা কেতিয়াবা অজানিতে কাৰোবাক ৰখিবলৈ তেওঁ আহে। বিভিন্ন কিছুমান কথা থাকে আৰু নেপায় আচলতে তেনেকুৱা কৰিবৰ কাৰণে। কোনোবাই নমতাকে বিয়া খাব গৈছে বা কি পৰিস্থিতিত পৰি পেলাই তেওঁ গৈছে, কিয় গৈছে, ভাত এসাঁজহে, এজন নহয় লগত 10 জনে লৈ যাওক, 12 জনে লৈ যাওক, ইমানটো অকাত নাই নে সেই মানুহঘৰৰ যে 12 জন মানুহ খোৱাবৰ কাৰণে। কুপন ছিষ্টেম কৰিব লাগে তেতিয়াহ'লে, যাক যাক বিয়াৰ মাতি থাকিব তাত VIP কাৰ্ড ছিষ্টেম কৰিব লাগে। এই যে কিছুমান থাকে যে আমি বাৰু গৈ পোৱা নাই সেইবোৰত, VIP কিছুমান কুপন থাকে হেনো, তাত মানে এনেকুৱা পাছ থাকে, পাছ থাকিলে পাছ দেখুৱাই দিব লাগে, তাত মানে গৈ পাঁচখন শ্ব' কৰিলে সেই অনুষ্ঠানটোত যাব পাৰি। আমাৰে ভাল, আমাৰ এইবিলাক পাঁচ চাচো নাই, একো নাই, আমি মন গৈছে গৈছোঁ, খাই মেলি গুচি আহিছোঁ, কেতিয়াবাতো গিফ্ট চিফ্ট নিদিয়াকৈও বিয়া খাই আহি পাইছোঁ আমি। গতিকে তেনেকুৱা কৰিব নাপায়, কাৰণ কিয়, মানুহে ফূৰ্তিত খাবলৈ নাযায়, কোনোবাই হয়তো ভোকত খাবলৈ গৈছে, বা নামাতাকেও যদি গৈছে তেওঁ আচলতে পেটৰ তাৰণাত বা ভোক লাগিছিলে বা ভাত খাবলৈ মন গৈছিলে বা কিবা এটা সমস্যা থাকিব পাৰে। কাৰণটো জানি লওক, কাৰণটো নজনাকৈ, কাৰণটো নুবুজাকৈ মানুহ এটাক ইমান অপমান কৰিব কেতিয়াও নাপায়। মানুহে ভগৱানে দিও চাই লৈও চায়, ভগৱানে আপোনাক সিমানখিনি অহংকাৰ কৰিবলৈ শক্তি দিছে কাৰণে পাইছে, কিন্তু কালিলৈকে বা আপোনাৰ কি পৰিস্থিতি হয় নে কাৰোবাৰ ওচৰত মানে এনেকৈ পাতিবলগীয়াহে হয় ঠাল কিবা এটা খাবলৈ দিয়ক বুলি, নহওক ভগৱানে নকৰক, কিন্তু যিয়ে নহওক তেনেকুৱা ব্যৱহাৰ কাকো কৰিব নাপায়। গতিকে তেনেকুৱা VIP ছিষ্টেমতো বিয়া পাতিব পাৰে, তেনেকুৱা VIP ছিষ্টেমত বিয়া পাতিব পাৰে। আপোনালোকে বিয়াৰ যেতিয়া ইনভিটেশ্যন দিবলৈ যাব, মানে নিমন্ত্ৰণ দিবলৈ যাব, তেতিয়া এখন পাছ কাৰ্ড এখন বনাই লৈ যাব। সেইখন বিয়াৰ ইনভিটেশ্যন কাৰ্ড নহয়, সেইখন পাছ কাৰ্ড হিচাপে ব্যৱহাৰ কৰিব, তেতিয়া পাছ দেখুৱাব যাব। তেনেকুৱা জেগাত আমি খেমটাও নাযাওঁ, ইনেই মাতিলেও নাযাওঁ, যদিহে বোলে এনেকৈ বোলে VIP ছিষ্টেম কৰিছে, VIP ছিষ্টেম কৰিছে, পাছ দেখাই খাব যাব লাগে, থিয় হৈ খাব যাব লাগে, এই অমুকী আকৌ নেযাব, তাত নেযাব। গতিকে আমি হ'লো গাঁৱৰ মানুহ, গাঁৱৰ ৰীতি নীতি মতে চলা মানুহ, গাঁৱৰ পৰিৱেশত চলা মানুহ, গতিকে সেইবিলাক ঢুকি পতমাৰ কাৰণে বহুত বেলেগ কথা। এতিয়া হয়তো কোনোবাই ক'ব তহঁতি নোৱাৰ কাৰণে তেনেকৈ কৈছে, অ ভাই আমি নোৱাৰোঁ, নোৱাৰাতো নোৱাৰোঁ, গতিকে সেইবোৰ কথা ভাবি চিন্তি লাভ নাই। আমিতো আমাৰ ঘৰত, আমাৰ গাঁৱত আমাৰ সকাম পাতে, আমাৰ সেই বিয়াৰ পেণ্ডেলৰ খুটা পতাৰ দিনাখনৰ পৰাই খানা, পেণ্ডেল পতা বুলি খানা, পেণ্ডেল দি থকাৰ খানা, তাৰ মাজতে আকৌ বেলেগ কাম কাজ কৰিবলৈ আহিব সেয়া খানা। আজিকালিতো মানুহে লাড্ডু পিঠা এইবিলাক ক'ৰবাত কণ্টেক্টত দিয়ে, কণ্টেক্টত দি বনাই আনে। আমাৰ গাঁৱৰ সেইবোৰ ছিষ্টেম নাই, আমাৰ গাঁৱৰ মহিলাসকল আহিব, পিঠাগুড়ি খুন্দাই পিঠাগুড়ি খুন্দিব, পিঠা বনাই পিঠা বনাব, লাড়ু বনাই লাড়ু বনাব, বিয়াৰ পিঠা পনা আমাৰ গাঁৱৰ মানুহে বনায়। চাউল জাৰি ফুকি আনি বেলেগৰ পৰা আজিকালি কণ্টেক্টত আনে না, আমাৰ নহ'ব। আমাৰ ভঁৰালৰ ধান উলিয়াব, শুকাব, ৰাইজৰ মানুহে শুকাব, মানে মহিলাখিনি আহিব শুকাব, পুৰুষ মানুহখিনি আহিব, আহি পেলাই ভঁৰালৰ পৰা ধান চান উলিয়াই কৰি দিব, দি পেলাই আমাৰ মহিলাখিনি ধান শুকুৱাব, জাৰিব, আকৌ যেতিয়া ধান মিলত গৈ বানি আনে, অনাৰ পিছত আকৌ ধুনীয়াকৈ জাৰি ফুকি ধুনীয়াকৈ বিয়াৰ মানে বস্তাত মানে দামত চাউলখিনি থৈ দিব। সেয়া হৈছে আমাৰ গাঁৱলীয়া পৰিৱেশৰ বিয়া সবাহ সকাম নিকাম তেনেকুৱা। গতিকে বেলেগৰ কথা মই নাজানো, কাৰণ তেনেকুৱা এটা পৰিৱেশত মই দেখাও নাই, গমো নাপাওঁ, চলিও নাপাওঁ। হয়তো কেতিয়াবা বিয়া এখন দুখন খাব গৈ পাইছোঁ, নোপোৱা নহয়, য'ত মাতে নিমন্ত্ৰণ থাকে তাত গৈ পাইছোঁ, গতিকে নেপায় আচলতে তেনেকুৱা কৰিবৰ কাৰণে। আৰু সেইবিলাক দেখি শুনিতো ভাৱ হয় মানে আমাৰ গাঁৱৰ বিয়াবোৰে ঠিক আছে অৱস্থা। কেতিয়াবা যদি সময় সুবিধা হ'লে আমাৰ গাঁৱৰ বিয়াবিলাক আপোনালোকক দেখুৱাম বাৰু, কেনেকুৱা হয় আমাৰ গাঁৱৰ বিয়াবোৰ, কেনেকুৱা এটা পৰিৱেশ, কিমান উখল মাখল পৰিৱেশ, কোন আহিছে, কোনে খাইছে, কোনে কি কৈছে, কোনো গম নাপায়, হিচাপ নাই, আহিছে মানুহ, খাইছে মানুহ, গৈছে মানুহ, কোনো হিচাপ নাই। আমাৰ কোনো মানে 10 পিচ মাছৰ 9 পিচ কোনে খালে, 1 পিচ ক'ত গ'ল, আমাৰ সেইবোৰ হিচাপ নাই। আমাৰ নিজৰ বাৰ বিয়াত এনেকুৱা হৈছে যে মানুহ ইমানে লাষ্টত বাঢ়ি গ'ল, মাছৰ পিনে চৰ্ট হৈ গ'ল, তেতিয়া আকৌ আমাৰ ফিচাৰীতে মাছ আছিলে, যিহেতু পেণ্ডেলৰ ভিতৰতে মাছ আনিব নোৱাৰে, তো পুখুৰীৰ পাৰতেই মাছ উঠাই মাছ কাটি তাত আকৌ এনেকৈ স্কিন তৰি পেলাই তাতে মানে কেৰাহী পাতি তাতে আকৌ মাছ ফ্ৰাই কৰিছে, মানে মাছ কমি যোৱাত মানে পিছৰফালে দেখিলে যে আবেলিলৈকে মাছ কমি যাব, যিহেতু আমাৰ মানে গাঁৱত দুপৰীয়াই ৰিচেপশ্যন দিয়ে, গতিকে আবেলি পিনে বা সন্ধিয়াৰ পিনে মাছ কমি যাব বুলি ভাবি মোৰ নিজৰ বাৰ বিয়াত তেনেকুৱা কৰা হৈছে মানে। গতিকে সেইবিলাক আচলতে কৰিব নাপায়, যোনেই নহওক কৰিব নাপায়, একেবাৰে ভাল কথা নহয়। ভালে থাকক, নিজৰ সমাজখনৰ লগত, নিজৰ মানে সকলোৰ লগত মিলি থাকক, কাৰণ আপোনালোকেনো কেলে ইমান ডিভাইডেশ্যন কেলে, মানে ইমান একেবাৰে ক্লাছিফিকেশ্যন কিয়, অমুক ক্লাছ তমুক ক্লাছ কিবা ক্লাছ হেন ক্লাছ টেন ক্লাছ, শ্মশানলৈ গ'লে চবকে লেংটা কৰিয়ে পৰে, কোনেও একো প্ৰপাৰ্টি ধন সম্পত্তি ৰূপ ফুল লৈ নাযায়। যেতিয়া শ্মশানলৈ যোৱা হ'ব, ডেড বডিটো যেতিয়া লৈ যোৱা হ'ব, তাত লেংটা কৰিহে পৰে, লেংটা কৰি আমি আহোঁ, লেংটা হৈ আহোঁ, মানে বিনা কাপোৰত আমি, শুনিবলৈ বেয়া হৈছে চাগে, বেয়া নাপাব,
বিনা কাপড়ে দিয়া আহোঁ, বিনা কাপড়ে দিয়া আমি গুচি যাওঁ, হয় নাই? গতিকে এই থকা দিনকেইটাত ইমান বেছি অহংকাৰ, ইমান বেছি লেবেল ভাল নহয়, নেপায় কৰিবৰ কাৰণে নালাগে। টকা পইচা ধন সম্পত্তি নাথাকিব পাৰে, কিন্তু মানুহৰ আত্মসন্মান বোলা বস্তু সকলোৰে থাকে। গতিকে তেনেকুৱা ব্যৱহাৰ কাম্য নহয়, হ'ব নালাগে। কাৰণ এখন অসমীয়া সমাজ, অসমত আমি আছোঁ, অসমীয়া সমাজত অসমীয়াৰ আৱেগক লৈ পেলাই মানুহে হেতালি খেলিব নালাগে। অসমীয়া অসমীয়া বুলি পেলাই বেলেগত চিলাই ফুৰিলে নহয়। অসমীয়াৰ যিটো আৱেগ, অসমীয়া অসমত আহি মানুহে যেনেকুৱা এটা ৰেছপঞ্চ পায়, বাহিৰৰ মানুহ এটা যেতিয়া অসমলৈ আহে কিমান ভাল ভালকৈ কৈ চাবচোন, কিমান ভালকৈ কৈ যায়, অসমত গৈ পেলাই কিমান ভাল লাগে, কিমান বেছি আপ্যায়ন তেওঁলোকৰ। কিন্তু আজিকালি কি হ'ব ধৰিছে এইবোৰ, মানে কিয় হ'ব ধৰিছে, মানে নে এনেকুৱা হৈছে নেকি যে যিমানে বেছি শিক্ষাৰ দিশত অগ্ৰসৰ হৈছে সিমানে বেছি আমাৰ মানুহবোৰ জহন্নামে গৈছে, তেনেকুৱা হ'ব পাৰে নেকি? নহয় নহয়। আৰু আজি ভিডিঅ'টো বৰ বিশেষ দীঘলীয়া নকৰোঁ, এইখিনিতে আজি ভিডিঅ'টোৰ পৰা মই কুঁহিয়া ল'ব বিচাৰিছোঁ, বিদায়, লগ পাম। আৰু আজি ভিডিঅ'টো বৰ বিশেষ দীঘলীয়া কৰিব বিচৰা নাই, এইখিনিতে মই কুঁহিয়া ল'ব বিচাৰিছোঁ, বিদায়। নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক আকৌ লগ পাম, গতিকে তেতিয়ালৈকে চাই থাকিব মোৰ ইউটিউব চেনেল কুঁহি ডাবল থ্ৰী। আৰু তেতিয়ালৈকে আপোনালোকো ভালে থাকক, কুশলে থাকক, তাকে নেদেখা জনাইছোঁ, ইচ্ছা প্ৰাৰ্থনা কৰিছোঁ। লৈছোঁ বিদায়, টাটা, বাবাই, লাভ ইউ অল, হেভ এ নাইচ ডে, বাবাই।